And protest against the citizenship amendment bill has seen several BJP leaders being welcomed by black flags and sloganeering wherever they are moving around in the state. The situation has now become such that the Assam BJP unit has decided to take a strong action against these protests. Today, Assam Finance Minister and NetA convener Himantabiswar Sharma stated that BJP workers would be present to counter such protests wherever they take place. এতিয়া আমি কঠোৰভাৱে মোকাবিলা কৰিম তাৰমানে আজি যদি আঠজনে কলাপ দেখুৱাই অহাকালি ভাৰতীয় জনতা পাৰ্টী যুৱ মৰ্চাই তাৰমানে আঠশজন মানুহ থিয় কৰাব এইটোতো কালি মইতো ইমান দিনলৈকে এইটো জেনুইন কিবা প্ৰটেষ্ট বুলি ভাবি আছিলো যোৱাকালি যেতিয়া গম পালোঁ যে এইটো এটা পাণ তামোলৰ যেনেকৈ চিণ্ডিকেটৰ কথা শুনিছিলোঁ আগতে কিবা কয়লাৰ চিণ্ডিকেটৰ কথা শুনিছিলোঁ মইতো দেখিলোঁ এইটো ক'লা পতাকা এটা চিণ্ডিকেট হয় য'ৰ ত'ৰ পৰা মানুহবিলাক গোট খায় সেই গাঁৱৰ মানুহ নহয় সেই গাঁওখনৰ মানুহ নহয় তাৰ পৰা এজন আহে তাৰ পৰা এজন আহে মন্ত্ৰী যাব বুলি ক'লে বুটলি মুটলি যোৱাৰ সময়ত গাড়ীখনৰ পিছফালে এনেকৈ পতাকা দেখাই সিহঁতি দৌৰ মাৰে সেই আমিওতো আন্দোলন কৰিছোঁ আমিতো তেনেকৈ নকৰিছিলোঁ বাই গীল আহিছিলে সন্মুখতে বহি দিছিলোঁ এটা এনেকৈ কলা পতাকাখন লৈ দৌৰি দৌৰি যেনেকৈ পলাই দেখিলেই কিবা মোৰ কালি লাজ লাগি গ'ল